সিটি 18 কৃষ্ণের ভীমাজুলিত এক চাঞ্চল্যকর ডকাইতি। গৃহস্থর মূরত পিস্তল টুয়াই ডকাইতে লুটি নিলে 10,60,000 টাকার লগতে সোণর আ অলংকার। দেওবারি নিশায় 1 বজাত সংঘটিত হল এই চাঞ্চল্যকর ডকাইতি। কৃষ্ণাই ভীমাজুলিত চাঞ্চল্যকর ডকাইতি। ডকাইতে লুটিলে 10,60,000 টাকার লগতে সোণর অলংকার। দেওবারে নিশা 1 বজাৰ ঘটনা। বাহিৰলৈ ফুৰিবলৈ ওলাওঁতেই ছজনীয়া অস্ত্ৰধাৰী ডকাইতে আগুচি ধৰিলে ব্যৱসায়ী মুকুল ৰায়। মূৰত পিষ্টল আৰু ডিঙিত খুকুৰি লগাই ব্যৱসায়ীজনৰ ঘৰৰ ভিতৰত সোমাল ডকাইতৰ দল। আধা ঘণ্টাৰ ভিতৰতে ডকাইতে লুটিলে নগদ 10,60,000 টকা আৰু ঘৰৰ সমস্ত অলংকাৰৰ লগতে 3টা মোবাইল ফোন। ডকাইতি মানুহ ছজন হাতিয়াৰ লৈ আহিছে, আহি এনে মানে ডাইৰেক্ট মোক ধৰিছে, আৰু ধৰি এনে মানে গুলি কৰিব খোজে, আৰু এজনৰ লগত খুকুৰি আছিল, খুকুৰি দি কাটিব খোজে। পিছত সোনকালে দৰ্জা খুলি দিব, মই চিলাইছোঁ, প্ৰথমতে চিলাইছোঁ পূৰা জোৰে, 3 বাৰ মানে চিলাইছোঁ মই। চিলোৱাৰ পিছত মানে ঘৰৰ মানুহে কি কৰিল, দৰ্জা দি দেখি মানে দৰ্জাখন লগে লগে তাহাঁতে লক কৰি দিলে পিছত তাহাঁতে চেভ হ'ল, ঘৰৰ মানুহখিনি চেভ হ'ল। কিন্তু মইতো বাহিৰত পৰি গ'লোঁ না, বাহিৰত পৰাৰ পিছত মোক মাৰিব খোজে। 1 মিনিটমান পিছত দৰ্জাখন খুলি দিল ঘৰৰ মানুহে। ঘৰৰ মানুহ যেতিয়া খুলি দিল, গোটেইগিলা মানে মোৰ পিছে পিছে ঘৰত সোমাল মানুহবিলাক। সোমবাৰে পুৱাৰ ভাগতে ব্যৱসায়ী মুকুল ৰায়ে আগিয়া আৰক্ষী চকীত দাখিল কৰিলে এজাহাৰ। তদন্ত আৰম্ভ কৰা আৰক্ষীয়ে শীঘ্ৰে কৰায়ত্ত কৰাৰ সম্ভাৱনা আছে ডকাইতৰ দলটোক। দুধনৈৰ পৰা অৰূপ নাথ, নিউজ 18, অসম নৰ্থ ইষ্ট। আৰু ইফালে ধুবুৰী গৌৰীপুৰত ATM লুটৰ ঘটনা। কাগজেৰে CC কেমেৰা ঢাকি দুৰ্বৃত্তই লুটি নিলে 42,47,000 টকা। গৌৰীপুৰ বাছ আস্থানৰ সন্মুখত থকা ভাৰতীয় ষ্টেট বেংকৰ ATMত দেওবাৰে নিশা চলিল চোৰৰ এই অভিযান। ধুবুৰীৰ গৌৰীপুৰত ATM লুট। কাগজেৰে CC কেমেৰা ঢাকি কাটিলে ভল, লুটি নিলে 42,47,000 টকা। গৌৰীপুৰ বাছ আস্থানৰ সন্মুখত থকা ভাৰতীয় ষ্টেট বেংকৰ ATMত দেওবাৰে নিশা চোৰৰ অভিযান। চাটাৰ ভাঙি সোমোৱা চোৰে গেছ কাটাৰেৰে কাটিলে ATMৰ ভল্ট। কাগজেৰে CC কেমেৰা ঢাকি ভল্ট কটা চোৰৰ দলটোৱে লুটি নিলে 42,47,000 টকা। 42,47,000 টোটাল মানে টোটাল এমাউণ্টটো লৈছে গোটেই টকা লৈ। কি কি দি কাটিছে যেন লাগে, এইটো কিবা গেছ কাটি গেছ জ্বলাই গেছ। ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত, পৰীক্ষা কৰিছে CC কেমেৰাৰ ফুটেজ। কাগজেৰে ঢাকি দিয়াৰ পূৰ্বে কেমেৰাত বন্দী হোৱা দৃশ্যৰ সহায়ত চোৰ ধৰা পেলাব বুলি আশা কৰিছে গৌৰীপুৰ আৰক্ষীয়ে। ধুবুৰীৰ পৰা কেমেৰাত ৰাজা শৰ্মাৰ সৈতে জ্যোতিৰ্ময় চক্ৰৱৰ্তী, নিউজ 18, অসম নৰ্থ ইষ্ট। পৰীক্ষাত কিদৰে নিজৰ সৰ্বশ্ৰেষ্ঠ উজাৰি দিব পাৰি, পৰীক্ষাৰ সময়ত কিদৰে হৈ থাকিব টেনশ্যনমুক্ত, পৰীক্ষাৰ্থীসকলে যাতে নিজৰ সৰ্বোচ্চ উজাৰি দিব পাৰে তাৰ বাবে দেশৰ ভিন্ন প্ৰান্তৰ 2,000 শিক্ষাৰ্থীৰ সৈতে দিল্লীৰ তালকোটৰা ষ্টেডিয়ামত বাৰ্তালাপ কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে দেশৰ 15,00,000 বিদ্যালয়ৰ শিক্ষাৰ্থীয়ে ভাগ ললে পৰীক্ষা পে চৰ্চা এই অনুষ্ঠানত। ইছ দশক কে লিয়ে মই আপকো অনেক অনেক শুভকামনাই দেতা হুঁ। नए सपने, नए संकल्प, नए अरमान, नई सिद्धियों के साथ आगे बढ़े। परीक्षा पे चर्चा 2000 शिक्षार्थी और प्रधानमंत्री नरेंद्र मोदी। दिल्ली तालकोटरा स्टेडियम एक लगे हल परीक्षार विषय चर्चा। প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে শিক্ষার্থীর বিভিন্ন প্রশ্নের উত্তর দিয়ে টিপস দিলে পরীক্ষাত কিদরে নিজের সর্বশ্রেষ্ঠ উজাড়ি দিব পারি, পরীক্ষার সময়ত কিদরে চাপ মুক্ত হয়ে থাকিব পারি। কি মুড অফ কিয় হতা হে আপনি খুদকে কারণ সে
कि बाहर की परिस्थिति से अपनी अपेक्षा को इतना अपने साथ नहीं जोड़ दिया कि जिसके कारण वो अपेक्षा पूरी न होते ही एकदम से मूड डाउन हो जाता है। পরীক্ষার্থীসকলে যাতে নিজের শ্রেষ্ঠখিনি উজাড়ি দিব পারে তার বাবে প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে যা দুবছরে আয়োজন করে আছে পরীক্ষা পে চর্চা অনুষ্ঠানের। এইবারও অভিলাষী অনুষ্ঠানের আয়োজনে মাধ্যমিক আর উচ্চতর মাধ্যমিকর চূড়ান্ত পরীক্ষার পরীক্ষার্থীর বিভিন্ন প্রশ্নের উত্তর দিয়ে প্রধানমন্ত্রীগিয়ে পরীক্ষা পে চর্চা অনুষ্ঠানত দিল্লির তালকোটরা স্টেডিয়ামত উপস্থিত থাকে সমগ্র দেশের বাছনি করা 2000 পরীক্ষার্থী। প্রধানমন্ত্রী এই 2000 পরীক্ষার্থীর সঙ্গে পোনপটিয়াকৈ মত বিনিময় করার লগতে রেডিও আর লাইভ কনফারেন্সিংয়ের জড়িয়েও দিয়ে শিক্ষার্থীর প্রশ্নের উত্তর। टीचर के नाते अपना कर्तव्य निभाता हूँ तो विद्यार्थी के अधिकार की रक्षा होती है कि नहीं होती है? तो फिर अधिकार और कर्तव्य का झगड़ा नहीं रहता है। महात्मा गांधी बहुत आग्रहपूर्वक देखो 15 लाख विद्यालय रेडियो और लाइव कॉन्फ्रेंसिंग की व्यवस्था करा है। পূর্বে পরীক্ষার্থীর মাত্র 15টা প্রশ্নের উত্তর দিয়ার বিপরীতে এবার 60টা প্রশ্নের উত্তর দিয়ে প্রধানমন্ত্রীগিয়ে দিব্যাঙ্গ পরীক্ষার্থীর ভাবেও অনুষ্ঠানটি করা হয় বিশেষ ব্যবস্থা। শিক্ষার্থীর লগতে স্টেডিয়ামত থাকা অভিভাবক আর শিক্ষাগুরুসকলেরও প্রশ্নের উত্তর দিয়ে প্রধানমন্ত্রী মোদিয়ে এই অনুষ্ঠানতেই পোনপটীয়াকৈ প্রশ্ন করা অরুণাচলের এগারী শিক্ষার্থীর মৌলিক কর্তব্য সম্পর্কে করা এক প্রশ্নের উত্তর দিলে প্রধানমন্ত্রী মোদিয়ে প্রধানমন্ত্রী জি আপনি পার্লামেন্ট মে অধিকার ও কর্তব্য পর ভাষণ দিয়া থা ও মুঝে বহুত পসন্দ আয়া আপকে অনুসার দেশকে নাগরিকোকে কর্তব্যকে প্রতি হাম কেসে সজাগ বানা সকতে হ্যাঁ ধন্যবাদ। সবসে পহলে তো ইয়ে সওয়াল মুঝে অরুণাচল কি বেটি নে পুছা হ্যাঁ মানে স্বাভাবিক মানতা হুম কি অরুণাচল কি বেটি কে মন সে এসা হি সওয়াল নিকলে গা আপকে মন মে হোগা এসা ক্যো আপ মে সে শায়দ কোই অরুণাচল গয়ে হোগে কি নেই মুঝে মালুম নেই ইস দেশ মে অরুণাচল এক প্রদেশ এসা হ্যাঁ কি জো এক দূসরে কো জব মিলতে হ্যাঁ तो जय हिंद करके ग्रीट करता है कि कभी न कभी वैकेशन में दौरा करने का मन करे तो आप नॉर्थ ईस्ट जरूर जाइए। দিনটোৰ ব্যস্ত সময়ৰ মাজতে এঘণ্টা সময় প্ৰযুক্তিমুক্তি হৈ কথাবলৈ আহ্বান জনালে প্ৰধানমন্ত্ৰীগৰাকীয়ে কলে স্মাৰ্টফোন ব্যৱহাৰ কৰাৰ সময় ৰাখি কৰি আত্মীয়জনৰ সৈতে সময় কটাবলৈ News Desk, News 18 of Northeast. আজিৰে পৰা আৰম্ভ হৈছে 59 সংখ্যক বড়ো সাহিত্য সভাৰ কেন্দ্ৰীয় অধিৱেশন। উদুলি মুদুলি পৰিৱেশে বিৰাজ কৰিছে খৈৰাবাৰীৰ ডাওহাৰু পথাৰত। 3000 প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰিব সাহিত্য সভাত আৰু ইয়াৰ উপৰিও নিতৌ 50,000 লোকৰ সমাগমৰ আশা প্ৰকাশ কৰিছে আয়োজক সমিতিয়ে। উদালগুৰিৰ খৈৰাবাৰী ডাওহাৰু পথাৰত উদুলি মুদুলি পৰিৱেশ। ডাওহাৰু পথাৰত আজিৰে পৰা আৰম্ভ হৈছে 59তম বড়ো সাহিত্য সভাৰ কেন্দ্ৰীয় অধিৱেশন। এইবাৰ 3000 প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰিব বড়ো সাহিত্য সভাৰ অধিৱেশনত। সুন্দৰকৈ সজাই পৰাই তোলা হৈছে অধিৱেশনথলী। এই অধিৱেশনথলীলৈ নিতৌ 50,000 মানুহৰ সমাগম ঘটিব বুলি আশা প্ৰকাশ কৰিছে উদ্যোক্তাসকলে। অধিৱেশনলৈ আহিবলগীয়া প্ৰতিনিধিসকলক আপ্যায়ন কৰা হ'ব থলুৱা খাদ্যৰে। 2 কোটি টকা বাজেটেৰে অনুষ্ঠিত কৰা বড়ো সাহিত্য সভাৰ অধিৱেশনত থলুৱা কৃষ্টি সংস্কৃতি প্ৰদৰ্শিত হোৱাৰ উপৰিও বড়ো ভাষাক অধিক শক্তিশালী ৰূপত প্ৰতিষ্ঠা কৰাৰ প্ৰয়াস কৰা হ'ব। হয়, আজিৰ পৰা আৰম্ভ হৈছে। আমি বহুত ভাল লাগিছে যিহেতু আমাৰ ইয়াতে বড়ো সাহিত্য সভা আহিছে এইবাৰ খৈৰাবাৰীত, যেহেতু আমি ওচৰতে পাইছোঁ, যিহেতু আমি সকলোৱে আজি একলগ হৈ পেলাই আমি কামত আগবাঢ়িছোঁ। হয়, ভাল লাগিছে, বহুত ভাল লাগিছে। মানে আৰু আমাৰ ইয়াতে খৈৰাবাৰীত বহুত বছৰ
ওদালগুৰিৰ পৰা ৰিপুণ জয়নাথ, নিউজ 18 অসম, নৰ্থ ইষ্ট। বি ছাউৰাই গৌড়াৰ নেতৃত্বত এন ডি এফ বিৰ এটা গোটে যুদ্ধবিৰতি চুক্তিত স্বাক্ষৰ কৰি মূল সুঁতিলৈ উভতি আহিলেও এতিয়াও জংঘলতে আছে সংগঠনটোৰ দুৰ্ধৰ্ষ নেতা বি বিদায়। বি বিদায় আলোচনা প্ৰক্ৰিয়াত যোগ দিবনে? এনে প্ৰশ্ন উত্থাপিত হোৱাৰ সময়তে এন ডি এফ বি নেতাজনৰ বৃদ্ধা মাতৃয়ে জনাইছে কাটৰ আহ্বান। মোৰ ল'ৰাটো সোনকালে আহিব লাগে, তাক মোৰ বৰ চাব মন গৈছে। বহুদিন হ'ল তাক দেখাই নাই। এগৰাকী মাতৃৰ কাটৰ আহ্বানীয়া টোকাটোকে মাতৃৰে উগ্ৰপন্থীৰ পুত্ৰক আলোচনাৰ মেজলৈ আহিবলৈ আহ্বান জনালে মাতৃয়ে। 90 বছৰে এই বৃদ্ধাগৰাকী এন ডি এফ বি সংবিজিত নেতা বি বিদায়ৰ মাতৃ, নাম থুনলাই গয়াৰী। 20 বছৰীয়া সন্ত্ৰাস সংগ্ৰামৰ অন্তত উগ্ৰপন্থী সংগঠন এন ডি এফ বি সংবিজিত গোটৰ মুৰব্বী বি ছাউৰাই গৌড়া উৰফে অমৰ বসুমতাৰীয়ে কেন্দ্ৰীয় চৰকাৰৰ সৈতে শান্তি আলোচনাত মিলিত হ'ব। কিন্তু এতিয়াও জংঘলতে আছে সংগঠনটোৰ দুৰ্ধৰ্ষ নেতা বি বিদায়। এন ডি এফ বি সংবিজিতৰ মুৰব্বী বি ছাউৰাই গৌড়াই কেন্দ্ৰীয় চৰকাৰৰ সৈতে শান্তি আলোচনা চুক্তি কৰাত বাৰুকৈ উৎফুল্লিত হৈ পৰিছে বাক্সাৰ লাভডাংগুৰিৰ দুৰ্ধৰ্ষ এন ডি এফ বি সংবিজিত নেতা বি বিদায়ৰ পৰিয়ালৰ সদস্যৰ লগতে গাঁওবাসী। একে সময়তে বি বিদায়কো শান্তি আলোচনাত ভাগ লৈ মূল সুঁতিলৈ ঘূৰি আহিবলৈ আহ্বান জনাইছে মাতৃয়ে। বি বিদায় উৰফে বিষ্ণু গয়াৰীৰ জ্যেষ্ঠ ভাতৃ বিলেশ্বৰ গয়াৰীৰ বিশ্বাস বি বিদায়ো আহিব শান্তি আলোচনালৈ। ঘৰখনলৈ ঘূৰি আহিব হেৰাই যোৱা সুখ। এইটো আমি ঘৰত দেখা পাইছোঁ মোটামুটি 10-12 বছৰমান হ'ল, তাৰমানে ঘৰত অহাটো তাৰমানে চিজ ফায়াৰত যেতিয়া মানে চিজ ফায়াৰ হৈছিলে সেই সময়ত তাৰমানে ঘৰতে আছিলেতো দেউতাই। তাৰপিছত ঘৰৰ লগত একো যোগাযোগ নাই। এইটো তাৰমানে এতিয়া আহিলি হ্যাঁ তাৰমানে শান্তিভাৱে তাৰমানে ঘৰত আলোচনা কৰিব, চৰকাৰৰ লগত আলোচনা কৰিব, সমস্যা শান্তি পাব সেইটোৱে আৰু। বিটিচি অসম তথা কেন্দ্ৰীয় চৰকাৰৰ সৈতে উগ্ৰপন্থী সংগঠন এন ডি এফ বি সংবিজিতৰ সভাপতি বি ছাউৰাই গৌড়া, সম্পাদক বি আৰ ফেৰেংগাসহ 27 জনীয়া এটা দল চুবুৰীয়া ৰাষ্ট্ৰ ম্যানমাৰত আত্মগোপন কৰি থকাৰ পৰা উভতি আহি এক শান্তি চুক্তিত মিলিত হয়। কিন্তু অদ্যপি আত্মগোপন কৰি থকা সংগঠনটোৰ দুৰ্ধৰ্ষ নেতা বি বিদায়, বাথা, সংবিজিত আদিয়ে শান্তি আলোচনাত মিলিত হোৱা বিষয়টোৱে ৰহস্যখন কৰি তুলিছে গোটেই প্ৰক্ৰিয়াটোক। ভূটানত আত্মগোপন কৰি থকাৰ সন্দেহ কৰা বি বিদায়, বাথা আদিয়ে আত্মসমৰ্পণ কৰি শান্তি চুক্তিত স্বাক্ষৰ কৰিব নে সংগঠনটোৰ স্বয়ম্ভু সভাপতি সম্পাদকৰ অৱৰ্তমানত বিদায় বাথা আদিয়ে নতুন কিবা পৰিকল্পনা কৰিব সেয়া সময়হে ক'ব। মুছলপুৰৰ পৰা মনোহৰ ৰাজমুখী, নিউজ 18 অসম, নৰ্থ ইষ্ট। যোৰহাটৰ চেলেংহাটত নাগৰিকত্ব সংশোধনী আইন বিৰোধী প্ৰতিবাদ গণগৰ্জনত অংশগ্ৰহণ কৰে সৰ্বস্তৰৰ জনতাই। প্ৰতিবাদত অংশগ্ৰহণ কৰে নীল আকাশ, কুসুম কৈলাশ, মানস ৰবীন্দ্ৰৰ দৰে শিল্পীসকলে। অসমৰ মানচিত্ৰ আকাৰত সমবেত হৈ উপস্থিত লোকসকলে সাব্যস্ত কৰিলে প্ৰতিবাদ। হাজাৰ হাজাৰ জনতাই সমস্বৰে গালে অ মোৰ আপোনাৰ দেশ। আমি দেখুৱাইছোঁ অভিনৱ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে শিল্পীসকলে, অংশগ্ৰহণ কৰিছে এই গণগৰ্জন কাৰ্যসূচীত, গণগৰ্জনত অংশগ্ৰহণ কৰিছে সৰ্বস্তৰৰ জনতাই। যোৰহাটৰ চেলেংহাটত এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হয়। এই প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰে শিল্পী নীল আকাশ, কুসুম কৈলাশ, মানস ৰবীনে। অসমৰ মানচিত্ৰৰ আকাৰত সমবেত হৈ উপস্থিত লোকসকলে সাব্যস্ত কৰিলে প্ৰতিবাদ। আৰু এই প্ৰতিবাদস্থলীত হাজাৰ হাজাৰ জনতাই সমস্বৰে গালে অ মোৰ আপোনাৰ দেশ। আৰু ইফালে মঙলদৈতো নাগৰিকত্ব সংশোধনী আইন বিৰোধী প্ৰতিবাদ আছুৰ উদ্যোগত বিশাল প্ৰতিবাদী সভাৰ আয়োজন কৰা হয় আৰু জাতিৰ স্বাৰ্থত ওলাই আহিল সৰ্বস্তৰৰ ৰাইজ। নুমলীগড়ত দৈগ্ৰুঙৰ 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত কংগ্ৰেছৰ জনজাগৰণ যাত্ৰা। অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি, গোলাঘাটৰ বিধায়িকা অজন্তা নেওগ, সাংসদ গৌৰৱ গগৈ আৰু সৰুপথাৰ সমষ্টিৰ বিধায়িকা ৰজলীনা তিৰ্কীয়ে অংশগ্ৰহণ কৰে এই কাৰ্যসূচীত। নাগৰিকত্ব সংশোধনী আইন প্ৰত্যাহাৰ, ছয় জনগোষ্ঠীৰ জনজাতিকৰণ, চাহ শ্ৰমিকৰ দৈনিক মজুৰি বৃদ্ধি আদিৰ দাবীত এই যাত্ৰা, এই কাৰ্যসূচী কংগ্ৰেছৰ। দৈগ্ৰুঙৰ পৰা পুৰা বাংলালৈ উলিওৱা হয় এই জনজাগৰণ যাত্ৰা। চক
আমাৰ কথাটো হৈছে কা মানে বলবৎ হোৱাৰ পিছত আজি আমি স্পষ্টভাৱে কৈছোঁ যে মই বিধানসভাটো কৈছোঁ কায়ে অসম চুক্তি নক্সাত কৰিছে আমাৰ সংবিধানৰ আত্মাক নক্সাত কৰিছে আৰু অসমৰ মানুহে বিচাৰিছে যেতিয়ালৈকে কা বলবৎ নহয় তেতিয়ালৈকে ৰাইজে শৰীৰৰ শেষ বিন্দু তেজ দিয়ালৈকে মানে ৰাইজে তেওঁলোকে চেষ্টা কৰি যাব আৰু আমিও আপ্ৰাণ চেষ্টা চলাই যাম এতিয়া আমি কথা হ'ল যে মানে বস্তুটো এনেকুৱা যে আমি গণতান্ত্ৰিকভাৱে আন্দোলন চলাই গৈছোঁ এক নম্বৰ কথা আৰু দ্বিতীয়তে আমি সুপ্ৰিম কোৰ্টতো আমি আবেদন দাখিল কৰিছোঁ আমাৰ সুপ্ৰিম কোৰ্টৰ ওপৰতো আমাৰ আস্থা আছে আমি ভাবিছোঁ যে সুপ্ৰিম কোৰ্টৰ পৰা আমি ন্যায় পাম বিকল্প ৰাজনীতি আমাৰ সভাপতি ডাঙৰীয়াই কৈছে যিহেতু এতিয়ালৈকে দল গঠন হোৱাই নাই দল যদি গঠন হয় তেনেকুৱা পৰিপ্ৰেক্ষিতত ভৱিষ্যতে আমাৰ দলে নিশ্চয় ব্যৱস্থা গ্ৰহণ কৰিব এটি দুৰ্ঘটনাৰ খবৰ বৰপেটাৰ কপাহতলিত সংঘটিত হৈছে এটি নাও দুৰ্ঘটনা কপাহতলিচৰত এই নাও দুৰ্ঘটনা সংঘটিত হৈছে দুৰ্ঘটনাত এটি শিশুৰ মৃত্যু হৈছে সন্ধানহীন হৈ আছে ছজনকৈ লোক দেওবাৰে সন্ধিয়া সংঘটিত হয় এই নাও দুৰ্ঘটনাত বিয়া খাবলৈ গৈ উভতি আহোঁতে সংঘটিত হয় এই দুৰ্ঘটনাত এছ ডি আৰ এফ বাহিনীৰ অব্যাহত আছে উদ্ধাৰ অভিযান তাৰমানে বিয়া খাব গৈছে বাঘবৰণী ছাইডত বিয়া খাবৰ যাওঁতে তাৰমানে নাওখন ডুবি গোটেইকেইটাৰ তাৰমানে আৰু নিখোজ হৈছে পাঁচজন মানুহ আছিল এটাৰো খোজ নাই তাৰমানে আৰু বেলেগ পৰিয়ালৰ মানুহ আৰু সেইফালে এটা ঘৰ আছে তাৰো এটা তাৰমানে এটা হেৰাইছে আৰু এটা পাইছে তাৰমানে দুটা হেৰাইছিল তাৰ এটা পাইছে আৰু এটা নাই তাৰমানে নিখোজ তাৰমানে যাই আছিল হেলাবাকৰিৰ পৰা হেলাবাকৰিৰ পৰা তাৰমানে তেৰজন চৈধ্যজন মানুহ যাই আছিল একেলগে একে ফেমিলি মানুহ ক'ত গৈ আছিলে এটা আপোনাৰ শিলিগুৰি চৰত যাই আছিল কিহৰ কাৰণে তাতে বিয়া আছিল আৰু কি তাৰ ভণ্টিৰ এটা বিয়া আছিল বিয়া খাবলৈ যোৱা আছিল আৰু কি তাতে যোৱাতে চৰত এটা আছে আমাৰ ফুবু থাকে তাতে এই ফুবুত চেকআপ কৰি হেনা তাতে খাই লৈ হেনা এটা হাত লৈ হাত নাও লৈ হেনা টুলুঙা নাও যাওঁতে তাৰমানে আধা নদীত যাই হেনা নাওটা উঠি উল্টি গৈছে আৰু যোৰহাটত অবৈধ অস্ত্ৰ ব্যৱসায়ীৰ ঘাটি উৎখাত কৰা হৈছে এখন জোতাৰ দোকানৰ পৰা উদ্ধাৰ কৰা হৈছে পিষ্টল গুলী চন্দন ফুকন আৰু বাইজু কুমাৰ শ্বাহক গ্ৰেপ্তাৰ কৰা হৈছে বাইজু কুমাৰ শ্বাহ জোতা দোকানখনৰ গৰাকী আৰু যোৰহাটৰ বৰহোলাত আৰক্ষীয়ে চলাইছিল এই অভিযান আৰু এই অভিযানত আৰক্ষীৰ বৃহৎ সফলতা অবৈধ অস্ত্ৰ ব্যৱসায়ীৰ ঘাটি এটা উৎখাত কৰা হৈছে এখন জোতাৰ দোকানৰ পৰা উদ্ধাৰ কৰা হৈছে পিষ্টল লগতে গুলী চন্দন ফুকন আৰু বাইজু কুমাৰ শ্বাহ নামৰ দুজনক গ্ৰেপ্তাৰ কৰা হৈছে আৰু ইয়াৰে বাইজু কুমাৰ শ্বাহ হৈছে জোতা দোকানখনৰ গৰাকী যোৰহাটৰ বৰহোলাত আৰক্ষীয়ে চলাইছিল এই অভিযান ইতিমধ্যে যোৰহাটত কেইবাটাও অপৰাধজনিত ঘটনা সংঘটিত হৈছে অবৈধ অস্ত্ৰ কেন্দ্ৰ কৰি অবৈধ অস্ত্ৰৰ জনজননীৰ খবৰ বিভিন্ন সময়ত আমি সম্প্ৰচাৰ কৰিছোঁ আৰু শেহতীয়াকৈ আৰক্ষীৰ বৃহৎ সফলতা এখন জোতা দোকানৰ পৰা উদ্ধাৰ কৰা হৈছে মাৰণাস্ত্ৰ পিষ্টল গুলী চন্দন ফুকন আৰু বাইজু কুমাৰ শ্বাহ নামৰ দুজনক গ্ৰেপ্তাৰ কৰা হৈছে আৰু ইয়াৰে বাইজু কুমাৰ শ্বাহ নামৰ ব্যক্তিজন জোতা দোকানখনৰ গৰাকী বুলি জানিব পৰা হৈছে যোৰহাটৰ বৰহোলাত আৰক্ষীয়ে চলাইছিল এই সফল অভিযান সমালোচনা অভিযোগৰ মাজতে অসম আৰক্ষীলৈ ভাল খবৰ এন আই এ অৰ্থাৎ ৰাষ্ট্ৰীয় তদন্তকাৰী সংস্থাৰ বাছনিৰ তালিকাত স্থান লাভ কৰিছে ইজনৰ পিছত সিজন অসমীয়া আই পি এছ বিষয়া নগাঁৱৰ আৰক্ষী অধীক্ষক অসমীয়া আই পি এছ বিষয়া শংকৰ প্ৰতৰায় মেধিক বদলি কৰা হৈছে এন আই এৰ নতুন দিল্লীৰ মুখ্য কাৰ্যালয়লৈ বিগত সময়ছোৱাত বটদ্ৰৱা কাণ্ডৰ ক্ষিপ্ৰ তদন্তৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ গৃহ মন্ত্ৰালয়ৰ পৰা অনুসন্ধান পাৰদৰ্শিতাৰ পদক লাভ কৰা শংকৰপদ ৰায়মেধিৰ নেতৃত্বত নগাঁও আৰক্ষীয়ে বিগত সময়ছোৱাত লাভ কৰিছিল বিশেষ সফলতা এই শংকৰপদ ৰায়মেধিৰ নেতৃত্বতেই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ নগাঁও জিলাৰ অন্তৰ্গত বাগৰি আৰু বুঢ়াপাহাৰ ৰেঞ্জত চোৰাং চিকাৰীৰ বিৰুদ্ধে চলা অভিযানত দুজনকৈ চোৰাং চিকাৰী নিহত হোৱাৰ লগতে একে ছিৰিজৰ ৰাইফলসহ গ্ৰেপ্তাৰ হৈছিল কেইবাটাও দুৰ্ধৰ্ষ চোৰাং চিকাৰী আৰক্ষীৰ চোকা দৃষ্টিৰ বাবেই বিগত 2019 বৰ্ষত চোৰাং চিকাৰীয়ে এটাও গড় হত্যা কৰিব পৰা নাছিল
কোর কম্পিটেন্সখিনি ইনভেস্টিগেশন আর ইনভেস্টিগেশনের প্রতি সদায় মূর ইন্টারেস্ট একটা আসলে কেসবিল ইনভেস্টিগেশনটা সদায় এনজয় করেছিল আর ভাবুকে ন্যাশনাল সিকিউরিটি পয়েন্ট অফ ভিউর ইমান ইম্পর্টেন্ট অর্গানাইজেশন এটাত গে আছো, খুব গৌরব অনুভব করছো আর সদায় সেইটাই চেষ্টা করি যাতে মানে নিজের বেস্টখিন দিব পো আর প্রফেশনাল ফ্রন্টত যাতে ডেভেলপমেন্টখিন হয় আর সেইখিনিয়ে নলেজ যাতে পিছলে ঘুরে আহিলে ভালভাবে ইউজ করব পো সেইখিন মূল চেষ্টা থাকবে। নতুন দিল্লির নিয়ার মুখ্য কার্যালয় বদলি হওয়া শঙ্করপ্রদ রায়মেধি রাখা ভবিষ্যতে বহু অসমীয়া যুবক যুবতী রাষ্ট্রীয় প্রশাসনিক সেবার পরীক্ষাত সফলতা লাভ করবলে সক্ষম হব। লিক এই চাকরির বিষয়ে অবগত করো, এই চ্যালেঞ্জেসর বিষয়ে অবগত করো, এই লাইফস্টাইলের বিষয়ে অবগত করো আর মোটিভেট করবলে চেষ্টা করছো, গাইড করবলে চেষ্টা করছো। এটা আকো যেহেতু দিল্লি যাম তাতেও বহুত লীর প্রিপারেশন করে আছে, ট্রাই করি রিচ আউট করবলে যাতে সঠিক গাইডেন্স পরামর্শখিন দিব পো। দৃঢ় বিশ্বাস করো যে প্রত্যেক বছরে 20-25 জনেরপরা যুবক যুবতী আই এস বা আই পি এসর অবতীর্ণ হব পড়ে বলে মূর একটা বিশ্বাস আছে। ইয়ার পূর্বেও সংযুক্তা পরাশর, দেবজিৎ হাজরিকার দরে বহু অসমীয় আই পি এস বিষয়াক কেন্দ্রীয় সরকারের গৃহমন্ত্রালয় তথা রাষ্ট্রীয় তদন্তকারী সংস্থায় বাছনি করেছিল। রাষ্ট্রীয় পর্যায়ত অসমীয় আই পি এসর এই যাত্রায় গৌরবান্বিত করেছে প্রতিগী অসমীয়া। ক্যামেরা পার্সন হেমন্তর সহিতে নগাঁওর নীলোৎপল পরা, নিউজ 18 অসম নর্থ ইস্ট। মাত্র কেইদিনমান পূর্বে মাজুলীর বহুকেক বিদ্যালয়লৈ বাংলা ভাষার কিতাব যোগান ধরার পাছত এবার স্বাস্থ্য বিভাগের বাংলা ভাষার প্রপত্র পুনৰ জোকাৰি গৈছে মাজুলীক। এবার স্বাস্থ্য বিভাগের পালস পলিও প্রতিষেধক প্রদান কার্যসূচীত দেখা গল বাংলা ভাষার প্রপত্র। মাজুলীর স্বাস্থ্য বিভাগত বাংলা ভাষার প্রপত্র। মাত্র কেইদিনমান পূর্বে মাজুলীর বহুকেক বিদ্যালয়লৈ বাংলা ভাষার কিতাব যোগান ধরার পাছত এবার স্বাস্থ্য বিভাগের বাংলা ভাষার প্রপত্র যোগানে পুনের জোকারি গেছে মাজুলী। পালস পলিও প্রতিষেধক প্রদান কার্যসূচীত সামরি লওয়া শিশুসকলের তথ্য লিপিবদ্ধ করবর টেলিসিট, হোম টু হোম ফর্ম আর এক্সিট নামের তিনখন ফর্ম পূরাব লাগে স্বাস্থ্যকর্মীসকলে। কিন্তু আশ্চর্যজনকভাবে স্বাস্থ্য বিভাগে স্বাস্থ্যকর্মীসকলক এনে ফর্ম সমূহ যোগান ধরেছে ইংরাজি আর বাংলা ভাষা। এই আমার বাংলা ভাষাত দিছে, আমি বাংলা ভাষাটো আমার নচলে, আমার অসমীয়া ভাষায় হব লাগে, গতি আমার অসমীয়া ভাষা দিয়াটো বাঞ্ছনীয় করব লাগে। স্বাস্থ্যকর্মীসকলে অহা এনে ফর্ম সমূহ অসমীয়ার ঠাইত বাংলা ভাষাত অহাত বিভূতিত পড়ছে স্বাস্থ্যকর্মীসকল। ঘটনাক লৈ অজ্ঞতা প্রকাশ করেছে মাজুলীর স্বাস্থ্য বিষয়ায়ও। আগতে অসমীয়া আর ইংলিশতে আহে, এতিয়া ইংলিশ আর বাংলা ভাষাত আহিছে। আজি আমার আমি টেলিসিটখনও পাইছো ইংলিশ আর বাংলা ভাষাত, তারপর কাইলে হাউস টু হাউস ফর্মখনও পাইছো ইংলিশ আর বাংলা ভাষাত, আর এক্স ফর্ম যখন আমার হয় সেই এক্স ফর্মখনও আমি ইংলিশ আর বাংলা ভাষাত পাইছো। অসমীয়াত আমি আমার যিখিনি ফর্ম আমি ফিল আপ করব লাগে সেইখিনি অসমীয়া ভাষাত এটাও নাই, আর যখন আমাক প্রটোকল দিছে পড়বলে সেইখানে অসমীয়া ভাষাত আছে। কিন্তু কিয় সরকারে এড়িব পড়া নাই বাংলা ভাষার মোহ? মাত্র কেইদিনমান পূর্বে মুখ্যমন্ত্রীয়ে অসমীয়া ভাষাক লৈ শঙ্কিত হব নালাগে বলে ঘোষণা করেছিল। মন্ত্রী হিমন্ত বিশ্ব শর্মায় অসমীয়া ভাষাক রাজ্যিক ভাষার মর্যাদা দিয়ার কথা ঘোষণা করেছিল। তার পিছত তেন্তে এইবর কি গাফিলতি নে ইচ্ছাকৃত তৎপরতা, প্রশ্ন তুলিছে মাজুলীবাসীয়ে। মাজুলীর পৰা সঞ্জিৎ বৰা, নিউজ 18 অসম নর্থ ইস্ট। বটদ্রবার রায়ডঙিয়াত আনন্দত মতলিয়া হয়ে পড়ল গাঁওবাসী। হাতে কলসি লৈ ব্যান্ড পার্টির চেমে চেমে কঁকাল ভাঙি নাচিলে এজাক পুরুষ মহিলায়, কিন্তু কিয় আহক চাও। হাতে হাতে কলসি লৈ ব্যান্ড পার্টির চেমে চেমে কঁকাল ভাঙি নৃত্য এই সকল লোকর। বটদ্রবার রায়ডঙিয়াত দেখা গল এই দৃশ্য। গাঁওখনের হরেশ্বর বাবা শিব মন্দিরত আয়োজিত হয়েছে দরা কইনার সমূহিয়া বিবাহ। সেইবাবেই ব্যান্ড পার্টির বাজনাত নাচি বাগি আনন্দত বিভোর হয়ে পড়ল গাঁওখনের একাংশ লোক। সম্পূর্ণ রীতি নীতি মানি চলি মহিলাসকলে হাতে হাতে কলসি লৈ পানি তুলি মা হালধিরে কলতলত
নোৱালে গাঁওখনৰ দৰা কইনাক। ইফালে ঢোলৰ মাত শুনি সকলোৱে হেঁপাহ পলুৱাই নাচি আনন্দত মতলীয়া হল। সমূহীয়া বিবাহৰ কাৰ্যসূচী ৰখা হৈছিলে। এই বিবাহ কাৰ্যসূচীত আমাৰ ইতিমধ্যে পঞ্চভাগ পাঁচযোৰ দম্পতীৰ বিবাহ বিধিগত পৰম্পৰাৰ ৰীতি নীতিৰে সহিতে আজি বিবাহ সম্পন্ন হৈ আছে। সকলো ৰাইজে সহযোগ কৰিছে, গোটেই মন্দিৰৰ কৰ্মকৰ্তাসকলে তেওঁলোকে সৰ্বস্ব উজাৰি এই বিবাহখনিত তেওঁলোকে পূৰ্ণাংগৰূপে কৰ্ম কৰি বিবাহখনি পঞ্চভাগ বিবাহ সফল কৰিছে। বৰ্তমান সমাজত চলি থকা জাক জমকীয়া অৰ্থ সৰ্বস্ব বিবাহে বাৰুকৈ সমস্যাত পেলাইছে দৰিদ্ৰ লোকসকলক। সেয়েহে নিজৰ পচন্দৰ কইনা ঘৰলৈ চপাই আনিলেও সামাজিক স্বীকৃতি লাভ কৰা নাছিল। সেয়ে দেওবাৰে নিশা গাঁওবাসীয়ে সমূহীয়া বিবাহ কাৰ্যৰে গাঁওখনৰ কেইবাজোৰা দৰা কইনাক সামাজিক স্বীকৃতি প্ৰদান কৰে। ৰূপহী হাতৰ পৰা মুজাম্মিল হক, নিউজ 18 অসম নৰ্থ ইষ্ট। খেলো ইণ্ডিয়াত উজলিছে অসম, এটাৰ পাছত আনটো স্বৰ্ণজয়েৰে গঢ়িছে ইতিহাস। স্বৰ্ণকন্যা শিৱাংগীৰ খোজত খোজ মিলাই আগবাঢ়ি গৈছে বহু খেলুৱৈ। খেলো ইণ্ডিয়াত ইতিমধ্যে অসমৰ খেলুৱৈয়ে চমক সৃষ্টি কৰিবলৈ সক্ষম হৈছে, এটাৰ পাছত আনটো স্বৰ্ণ পদক বুটলিবলৈ সক্ষম হৈছে অসমৰ খেলুৱৈ। স্বৰ্ণকন্যা শিৱাংগীৰ খোজত খোজ মিলাই আগবাঢ়ি গৈছে বহু খেলুৱৈ। ইতিমধ্যে সপ্তম স্থানলৈ উন্নীত হৈছে অসম, পদক তালিকাত সপ্তম স্থানত বৰ্তমান অসম। 13টাকৈ সোণৰ পদক অৰ্জন কৰিছে অসমৰ খেলুৱৈয়ে। আৰু 22 জানুৱাৰীলৈ চলিবলগীয়া খেলো ইণ্ডিয়াত এনেদৰে ইতিহাস ৰচনা কৰিবলৈ সক্ষম হৈছে অসমে। খেলো ইণ্ডিয়াত এয়া অসমৰ খেলুৱৈৰ চমক, এটাৰ পিছত আনটো স্বৰ্ণ পদক অৰ্জন কৰিবলৈ সক্ষম হৈছে অসমৰ খেলুৱৈসকলে। ইতিমধ্যে আমি জনাইছোঁ যে স্বৰ্ণকন্যা শিৱাংগীৰ খোজত খোজ মিলাই আগবাঢ়ি গৈছে অসমৰ বহুকেইগৰাকী প্ৰতিভাৱান খেলুৱৈ, আৰু যাক লৈ এতিয়া উৎফুল্লিত হৈ পৰিছে সমগ্ৰ ৰাজ্যৰ ক্ৰীড়াপ্ৰেমীসকল। সপ্তম স্থানলৈ উন্নীত হৈছে অসমৰ স্থান, পদক তালিকাত সপ্তম স্থানত বৰ্তমান আছে অসম। আৰু ইয়াৰে সৈতে সময় হ'ল আজিৰ চিটি 18ৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।